খেতি ৰাইজক জনাবলৈ আহিছে, আমিও সুখী হৈছোঁ। এতিয়া কথা হ'ল, আমি প্ৰায় 8-10 জনমান আমি নিবনুৱা যুৱকে এনেকৈ এই চৰকাৰী মাটি তথা ব্যক্তিগত মাটিত আমি আলু খেতি কৰা হৈছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ কি হ'ল, এইবাৰ খৰাং বতৰৰ কাৰণে আমাৰ কি হৈছে, আলুৰ আমাৰ প্ৰডাকশ্যনটো আমাৰ যথেষ্ট কম হৈছে। আৰু যথেষ্ট কমৰ কাৰণে আমি হয়তো লোকচানৰ সন্মুখীন হ'ব লাগিব। আৰু দ্বিতীয় কথা হ'ল, আমাৰ মানে ইয়াত কিছুমান অচিন পোক কিছুমানে আমাক আলুবিলাক নষ্ট কৰিছে, আৰু সিও এটা প্ৰধান কাৰণ। গতিকে আমি বৰ্তমান আমি হতাশাত ভুগিছোঁ। গতিকে কি ইয়াৰ উপায় এটা কি কৰা যায় আমি তাকে চিন্তা কৰি এতিয়া আমি আমাৰ আজি এখন সভা হ'ব, সেই সভাত আমি নিশ্চয় ইয়াৰ বিষয়ে আমি এটা চিন্তা কৰা হ'ব।